দলৰ প্ৰয়োজনত এক সাহসী সিদ্ধান্ত লবলৈ প্ৰফুল্ল কুমাৰ মহন্তক আহ্বান জনালে পদ্ম হাজৰিকাই। আভ্যন্তৰীণ কণ্ডলত জুৰুলা হোৱা দলটোৰ বিষয়বাবৰ পৰা ছটিয়াৰ বিধায়কজনে পদত্যাগ কৰাৰ পাছত বুধবাৰে দলৰ কাৰ্যালয়ত হাজৰিকাই প্ৰথমবাৰৰ বাবে লগ ধৰে শ্ৰী মহন্তক। দলৰ বিষয়বাবৰ পৰা পদত্যাগ কৰাৰ পাছত দলৰ সভাপতি প্ৰফুল্ল কুমাৰ মহন্তই পত্ৰযোগে আলোচনা কৰিবলৈ নিমন্ত্ৰণ কৰিছিল পদ্ম হাজৰিকাক। আমবাৰীত উপস্থিত হৈ পদ্ম হাজৰিকাই শ্ৰী মহন্তক নিজৰ খুব অসন্তুষ্টি অনুভৱ ব্যক্ত কৰে। মহন্তৰ লগত হোৱা আলোচনা সৌহাৰ্দ্যমূলক আছিল বুলি হাজৰিকাই তাৎপৰ্যপূৰ্ণভাৱে মন্তব্য কৰে। আলোচনাৰ বাবে নিমন্ত্ৰণ কৰাৰ বাবে মহন্তক ধন্যবাদ জনাই পদ্ম হাজৰিকাই কয়, বিষয়ভাৱ ত্যাগ কৰি আমাৰ দলৰ সভাপতি ডাঙৰীয়ালৈ পত্ৰ প্ৰেৰণ কৰিছিলোঁ। সেই পত্ৰখনৰ ওপৰত ভিত্তি কৰি তেওঁ মোক আজি 3টা বজাত কাৰ্যালয়লৈ আমন্ত্ৰণ জনাইছে। তেখেতে দায়িত্ব লোৱাৰ পিছত প্ৰথমবাৰৰ কাৰণে এনেধৰণে পত্ৰ দি কাৰ্যালয়লৈ মোক যি আমন্ত্ৰণ জনাইছে তেখেতক মই ধন্যবাদ দিছোঁ, যে তেখেতে অন্ততঃ সেই পত্ৰখনক গুৰুত্ব দি, আগতেও মই পত্ৰ দিছোঁ, সিদিনা পত্ৰখনত গুৰুত্ব দি তেওঁ এটা আলোচনা কৰিবলৈ মাতিছে। তেওঁৰ যুঁজ ক্ষমতা কেন্দ্ৰিক নহয় বুলি দাবী কৰি হাজৰিকাই কয়, যদিও 2-1 কথা বতৰা এনেধৰণে ওলাইছে এইখন ক্ষমতাকেন্দ্ৰিক যুঁজ বুলি, কিন্তু মই স্পষ্ট কৰি দিওঁ এইখন ক্ষমতাকেন্দ্ৰিক যুঁজ নহয়, এইখন দলৰ সংস্কাৰৰ কাৰণে স্থিতাৱস্থা আৰু দলৰ সংস্কাৰৰ মাজৰ যুঁজ। গতিকে দলটো সংস্কাৰৰ কাৰণে মোৰ যিখিনি কথা ক'ব লগা আছে, পত্ৰত যিখিনি কথা উল্লেখ কৰিছিলোঁ সেই কথাখিনি স্পষ্টভাৱে আজি কেইগৰাকীমান আমাৰ দলীয় বিষয়ববীয়াৰ সাক্ষাতত তেখেতক মই অৱগত কৰিছোঁ। আৰু তেখেতক দলটো শক্তিশালী কৰিবৰ কাৰণে ৰাইজৰ যি আৱেগ অনুভূতি, সেই আৱেগ অনুভূতি মোৰ দৃষ্টিত যিখিনি পৰিছে সেইখিনি স্পষ্টভাৱে তেখেতক কৈছোঁ, যে দলৰ এক ব্যাপক সংস্কাৰৰ কথা দলীয় তৃণমূল পৰ্যায়ৰ কৰ্মী তথা ৰাইজৰ তেনেধৰণৰ কথা বতৰা আহিছে আৰু মোৰো উপলব্ধি সেইটো। গতিকে মোৰ উপলব্ধি যিখিনি হৈছে সেইখিনি মই আজি তেখেতক অৱগত কৰিছোঁ আৰু তেখেতক এইটো কথা মই স্পষ্ট কৰি দিছোঁ যে ব্যক্তিগত শত্ৰুতা তেখেতৰ লগত মোৰ নাই। দলটো যিহেতু গণবিচ্ছিন্ন হ'বলৈ ধৰিছে, এই দলটোৰ পৰা অতুল বৰা ডাঙৰীয়াৰ দৰে জ্যেষ্ঠ নেতা, অপূৰ্ব ভট্টাচাৰ্যৰ দৰে নেতা আজি দলটোৰ পৰা আঁতৰি গৈছে, দলটো এটা ইৰোচন হৈছে। গতিকে এই সঁচা ছবিখন তেখেতে উপলব্ধি কৰি আমাৰ শুভাকাংক্ষীসকলে যি পৰামৰ্শ দিছে, ময়ো পত্ৰত যেনেধৰণে উল্লেখ কৰিছোঁ এই কথাখিনি হৃদয়ংগম কৰি এক সাহসী সিদ্ধান্ত দলৰ স্বাৰ্থত তেখেতক ল'বলৈ মই আহ্বান জনাইছোঁ। অগপ দলত ব্যাপক খহনীয়া হৈছে, গতিকে দলটোত সংস্কাৰৰ অতি প্ৰয়োজন বুলি মন্তব্য কৰি তেওঁ কয়, তেখেতেও গুৰুত্ব সহকাৰে কথাখিনি শুনিছে আৰু মোৰ কথাখিনিও মই কৈছোঁ আৰু তেখেতে মোক অনুৰোধ জনাইছে যে দলটোত কাম কৰি যাবৰ কাৰণে, যে দলটোত কাম কৰি যাবৰ কাৰণে কোনকেইটা কথাত মই অসুবিধা পাম বা দলটো শক্তিশালী কৰি আগুৱাই লৈ যাবৰ কাৰণে কি কি বাধা আহিব পাৰে, 85 চনৰ 96 চনৰ সেই কথা ভিতৰাবিলাক, যে কোনখিনি মানুহ আমাৰ লগত আছিলে আজি কিয় নাই, দলৰ সংকট আহিছিল 91 চনত আমি যেতিয়া পৰাজয় বৰণ কৰিছিলোঁ 96 চনৰ সেই সময়ছোৱাত, সেই সময়ছোৱাত দলটো শক্তিশালী কৰিবলৈ কোনখিনি অসম গণ পৰিষদ দলৰ বাহিৰেও কোনখিনি মানুহ আহি আমাক সহায় কৰি দলটো শক্তিশালী কৰিছিল, আজি দলটোত আমবাৰীত আমি কেইজন লগ লাগি থাকিলেই দলটো শক্তিশালী নহয়, দলটো ৰাইজৰ দল, দলটো ৰাইজৰ আস্থা বিশ্বাস ঘূৰি আহিব লাগিব, আস্থা বিশ্বাস ঘূৰি আহিবৰ কাৰণে আমি কেনেধৰণে কাম কৰা উচিত, বা সেই সংগঠনসমূহ যি অসম গণ পৰিষদ দলৰ জন্মলগ্নৰ ঐতিহ্যৰ সময়ত যিখিনি আছিল, যি কাৰণে অসম গণ পৰিষদ দলক ৰাইজে জন্ম দিছিল, সেই কথা বতৰাবিলাক আমি কেনেকৈ আগুৱাই নিম, এই কথাবিলাক স্পষ্টভাৱে তেখেতে ৰাইজ আশ্বস্ত হোৱাকৈ যদি আগুৱাই লৈ যাব পাৰে তেতিয়া তেখেতে চিন্তা কৰক। অগপৰ প্ৰতি ৰাইজৰ হেৰুৱা বিশ্বাস ঘূৰাই আনিবলৈ আহ্বান জনাই হাজৰিকাই। তেওঁ স্পষ্ট ভাষাৰে কয় যে মহন্তৰ কাষত তোষামোদকাৰীৰ ভিৰ বেছি হৈছে, কিন্তু এইসকল লোকেই এদিন মহন্তক এৰি যাব বুলি মন্তব্য কৰি নেতাজনে কয়, মোৰ অনুৰোধটো মই কৰিছোঁ আৰু মই তেখেতে যেনেকৈ কথাখিনি শুনিছে মই ভাবিছোঁ, মই তেখেতক কৈছোঁ যে আপোনাৰ শুভচিন্তক বহুত আছে, আপোনাক আন্তৰিকতাৰে ভালপোৱা আপোনাৰ বন্ধু মহল আছে, আপুনি প্ৰত্যেককে মাতি সোধক কি কৰা উচিত, বৰ্তমান সময়ৰ আহ্বান কি, গ্ৰাউণ্ড ৰিয়েলিটি কি, আজি তোষামোদকাৰীয়ে আপোনাক ক'ব টিকেটৰ আশাত যে আপুনি থাকক,
আপুনি নেতৃত্বত আমি আগবাহিম, নালাগে অমুক গুচি যাওক, অতুল বৰা গুচি যাওক, অমুক গুচি যাওক, সব গুচি যাওক, হিতেন গোস্বামী গুচি যাওক, এনেকুৱা তোষামতকাৰী আপোনাক ক'ব। কিন্তু যিদিনা লোকসভা নিৰ্বাচনত আমাৰ ৰিজাল্ট বেয়া হ'ব সেইদিনা কিন্তু তোষামতকাৰী আপোনাৰ ওচৰৰ পৰা আঁতৰি ক'ব এওঁ কাৰণেই দল ধ্বংস হ'ল। গতিকে সেই কথাটো আপুনি উপলব্ধি কৰক যে আজি দিনটোত সঁচা আন্তৰিকতাৰে অসম গণ পৰিষদ দলক ভাল পোৱা, প্ৰফুল্ল মহন্ত ডাঙৰীয়াক ভাল পোৱা যিখিনি মানুহ আছে সেই মানুহখিনিক তেখেতে মাতি আনি সেই মানুহখিনিৰ পৰা সঁচা ছবিখন লৈ তেখেতে উপলব্ধি কৰক। তেওঁৰ লগত আলোচনাৰ পাছত মহন্তই কি সিদ্ধান্ত লয় সেয়া তেওঁ লক্ষ্য কৰিব। লগতে তেওঁ মন্তব্য কৰে দলত এতিয়া কাম কৰাৰ কোনো পৰিৱেশ নাই, নিজৰ পদত্যাগ উঠাই লোৱাৰ বিষয়ে তেওঁ কয়। মোৰ উপলব্ধিটো কৈছোঁ যে আপোনাৰ নেতৃত্বত দলটো যে আগবাঢ়ি যাব মই আশা দেখা নাই আৰু যুক্তিৰে মই কাৰণকেইটা কৈছোঁ। গতিকে সেই কাৰণকেইটা আপুনি মানি লয় নলয় আপোনাৰ কথা, আপুনি চিন্তা কৰিব। কিন্তু আজিৰ দিনটোত মই যিখন ছবি দেখিছোঁ সেই ছবিখন স্পষ্টভাৱে তেখেতৰ আগত মই দাঙি ধৰিছোঁ। মই লক্ষ্য কৰিম তেখেতৰ সিদ্ধান্ত কি হয়। তেখেতৰ সিদ্ধান্ত যদি অসম গণ পৰিষদ দলৰ কৰ্মীৰ আৱেগ অনুভূতিক গুৰুত্ব দি হয়, জাতীয়তাবাদী চিন্তাৰ মানুহখিনিক আৱেগ অনুভূতিক গুৰুত্ব দি হয়, তৃণমূল পৰ্যায়ৰ পৰা দলটোক শক্তিশালী কৰিবৰ কাৰণে সঠিকভাৱে পৰিকল্পনা লৈ আগবাঢ়ে, তেতিয়া নিশ্চয় মই লক্ষ্য কৰিম। কিন্তু আজিৰ দিনটোত মই দলটোত কাম কৰা পৰিৱেশ আজিৰ দিনটোত নাই, সেই কথাটো মই তেখেতক অৱগত কৰোঁ। হিতেন গোস্বামী কুইনোজাৰ নাম উল্লেখ কৰি শ্ৰী পদ্ম হাজৰিকাই কয়, মই তেখেতক কৈছোঁ যে হিতেন গোস্বামী ডাঙৰীয়া, কুইনোজা বাইদেউ, যিখিনি মানুহ দলৰ পৰা আঁতৰিছে, যে আপুনি আচলতে মাতি আনি মানুহখিনিৰ লগত কথা পতা, আজি মোক যেনেকৈ মাতিছে তেওঁলোকক আগতেই মাতি পেলাইছিল। কুইনোজা বাইদেউ যথেষ্ট তেওঁৰ লগত ব্যক্তিগতভাৱেও ভাল আছিল, মহিলা পৰিষদৰ বহুদিন আমাতকৈ আগৰ তেওঁলোক, আমিতো 95 চনৰ 9 জুনত জইন কৰিছোঁ আগৰ, গতিকে এটা ঘৰুৱা সম্পৰ্কও আছে, কিয়নো মাতি আনিব নোৱাৰে। নীতিগত কথা বাদ দিয়ক, মানে ঘৰুৱা এটা সম্পৰ্কও আছে, মাতি আনি পেলাই আলোচনা কৰি পেলাই দলটোক শক্তিশালী কৰিবলৈ তেওঁলোক ভুলনো ক'ত হৈছে, তেওঁলোকৰ লগত এটা শ্বেয়াৰ কৰা দৰকাৰ। এতিয়া সেইখিনি হৈ নথকাৰ কাৰণে মানুহবিলাক ক্ষোভিত হৈছে। এতিয়া হিতেন গোস্বামী ডাঙৰীয়াই পত্ৰখন দিছে এটা আলোচনা কৰা নকৰোঁতেই যে হিতেন গোস্বামী ডাঙৰীয়া এবছৰ ধৰি দল বিৰোধী কাৰ্যকলাপত লিপ্ত, এইটোতো কেতিয়া গঠনমূলক চিন্তা হ'ব নোৱাৰে, এইটো ধ্বংসমূলক চিন্তা। গতিকে এই চিন্তা কৰা মানুহখিনিক আপুনি কেনেধৰণে কি সিদ্ধান্ত লৈ লওক সেই আহ্বান মই জনাইছোঁ। এই মুহূৰ্তত পদত্যাগ পত্ৰ প্ৰত্যাহাৰ কৰিবলৈ ৰাজি নহয় বুলি উল্লেখ কৰি শ্ৰী হাজৰিকাই কয়, তেখেতে জনাইছে যে পদত্যাগ পত্ৰ প্ৰত্যাহাৰ কৰি মানে কামত যোগ দিব লাগে, যে তেওঁৰ লগত সহযোগ আগবঢ়াব লাগে। কিন্তু পৰিৱেশ এইটোত মই পদত্যাগ পত্ৰ প্ৰত্যাহাৰ কৰিবলৈ মই ৰাজি নহয়। আনহাতে তেজপুৰ অধিৱেশনত কংগ্ৰেছৰ পৰা টকা লৈছিল বুলি প্ৰদীপ হাজৰিকাই কৰা অভিযোগ সন্দৰ্ভত পদ্ম হাজৰিকাই কয় এনেদৰে, এইটোতো গোকাত মিছা কথা, আৰু যিজন মানুহে কৈছে তেওঁ নাই কোৱা বুলি কৈ আছে, মই কি কমগৈ, মই এতিয়া কোৰ্টতহে জবাব দিবলৈ তেওঁক কৈছোঁ, জবাব কোৰ্ট। এতিয়া মহন্তই কি পদক্ষেপ ল'ব সেয়া অসমবাসীয়ে লক্ষ্য ৰাখিব। ভিডিঅ' জাৰ্ণেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।